যে কর্মচারী এতিয়া আমি যিটো আমি সংগঠনটো বনাইছোঁ তাত আমাৰ তিনিবিধ কর্মচারী হৈছে। এবিধ হৈছে অবসরপ্রাপ্ত আর এবিধ কর্মরত, কর্মরত সকলের মাজে দুবিধ। এবিধ হৈছে ওল্ড পেনশন পাই আছে, এবিধ হৈছে নিউ পেনশন পাই আছে। 2017 চনৰ ডিসেম্বর মাহর সেন্সাস মতে আমার অসমত কর্মচারী আছিলে 430,000। এতিয়া যদিও সরকারি স্টেটমেন্ট হিসাবে দিয়া নাই, কিন্তু মুখে মুখে চলি আছে যে 500,000-ৰ ওচৰলৈকে কর্মচারী সংখ্যাটো বাঢ়িছে। আজি কেইদিনমানৰ আগতে তেখেতেই মোক মাতি লৈ গৈছিলে, অসমত নিউ পেনশন এই যিটো আমাৰ সংগঠন আছে, তেওঁলোকৰ সংগঠনটো বহুকেইটা সংগঠনৰ এটা সংঘবদ্ধ অনুষ্ঠান। তাত তেওঁলোকে কৈছিলে যে 280,000 নিউ পেনশনাৰ আছে আৰু তেওঁলোকৰ ফেমিলি মেম্বাৰ হৈছে প্ৰায় 100,000 টোটেল। মানে তেওঁলোকৰ লগত সেই দৰমহাটি সমস্যা সমাধানৰ কাৰণে তেওঁলোকে বিভিন্ন প্ৰকাৰে এটা আশা কৰি আছে। সেই আশাটোক আমি কংগ্ৰেছ দলে মূল ৰাজ্যখনৰ বিৰোধী দল হিচাপে এইটো আমাৰ নৈতিক দায়িত্ব যে আমাক যদি তেওঁলোকে শক্তি বৃদ্ধি কৰি দিয়ে, আমি যদি সেই কামটো কৰি পৰা সামৰ্থ্যৱান হ'ব পাৰোঁ, আমি এই কামটোক ভাল লাগিল যে কৰ্মচাৰীসকলে আমাক মাতি নি মুকলিমূৰীয়া দিয়ে, তেওঁলোকে আমাৰ লগত বহিছে কথা পাতিছে। এতিয়া সেইটো এটা সংগঠনে, বাকী সংগঠনবিলাকে যদি আজি আমাৰ এজন এজন মানুহ মাতি নিয়ে, আমাৰ এজন এজন মানুহ যদি সংগঠনবিলাকৰ ভিতৰত সোমাবলৈ সুযোগ পায়, যিটো কিন্তু বিজেপি RSS-এ কৰি আছে, যিটো বিজেপি RSS-এ কৰিছে, আমি এতিয়া ভাবিছোঁ, এতিয়া ভাবিলেও বহুত দেৰি হোৱা নাই। আমি যদি চবেই সংকল্প লৈ লওঁ, সিদ্ধান্ত লৈ লওঁ, আমি আহি থকা 100 ডেজতো আমি 100টা অৰ্গেনাইজেশ্যনৰ লগত কানেক্ট কৰিব পাৰিম। আৰু তেওঁলোকৰ কোপটো বিজেপি চৰকাৰে যে সেইটো যে মৰিখন নকৰে, সেইটো যে সমাধান নকৰে, সেইটো তেওঁলোকে জানে। কিন্তু চৰকাৰখন আনিবৰ কাৰণে কৰ্মচাৰীসকলৰ ডাঙৰ কথা ভুল থাকে। বিশেষকৈ আজিকালি যিবিলাক কথা ওলাই আছে, ৰেগিং হয় বুলি, পোষ্টেল ভোটটো কম হয় বুলি, EVM-ৰ কথা ওলাই আছে, এই কথাবিলাকত যদিও আমাৰ ইণ্ডিয়া এলায়েন্সে EVM-ৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ ডেভিপেড লোৱাৰ কথাটো ওলাইছে, কৰ্মচাৰীসকল যদি মানসিকভাৱে মনে মনে হ'লেও আমাৰ ফলীয়া হৈ যায়, আমাৰ কিন্তু গোটেই প্ৰচেছটোত আমাৰ যথেষ্ট সুবিধা।